নমস্কাৰ, এডুকাল চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম। আজি আমি অবজেক্ট অৰিয়েণ্টেড প্ৰগ্ৰেমিং লেংগুৱেজৰ আমাৰ যিটো ছিৰিজ আছে সেইটোত কণ্টিনিউ কৰিম, আৰু আমি আজি এবষ্ট্ৰেক্ট ক্লাছ অথবা ইণ্টাৰফেচ এই যিটো বিষয় আছে এই বিষয়টোৰ ওপৰত আজি আমি অধ্যয়ন কৰিম। এতিয়া প্ৰথমতে আমি জানিব লাগিব যে এবষ্ট্ৰেক্ট ক্লাছ বা ইণ্টাৰফেচ বুলি ক'লে আমি তাৰ অৰ্থটো কি হয়। এ ক্লাছ ইজ মেড এবষ্ট্ৰেক্ট by declaring at least one of its functions as pure virtual function. A pure virtual function is specified by placing assignment 0 in its declaration as follows. গতিকে এটা ক্লাসক যেতিয়া আমি এবস্ট্রাক্ট ক্লাস হিসাবে আমি ডিক্লেয়ার কৰিব লাগে বা ডিফাইন কৰিব লাগে, তেতিয়া তাত আমি এট লিস্ট এটা পিওর ভার্চুয়াল ফাংচন আমি তাত এড কৰিব লাগে। এটা পিওর ভার্চুয়াল ফাংচন কাক কোৱা হয়? যেতিয়া আমি এটা ফাংচন ডিফাইন কৰোঁতে আমি ভাৰ্চুৱেল কিৱৰ্ডটো ইউজ কৰোঁ, আৰু তাৰপিছত ফাংচনটো ইজ ইকুৱেল টু জিৰ', অৰ্থাৎ এছাইনমেণ্ট জিৰ' ইউজ কৰোঁ ফাংচনটোৰ পিছত, তেতিয়া সেই ফাংচনটো এটা পিয়'ৰ ভাৰ্চুৱেল ফাংচন হয়। অৰ্থাৎ আমি ফাংচনটো ক্ৰিয়েট কৰিছোঁ, তাক আমি এটা নাম দিছোঁ, কিন্তু আমি ফাংচনটোৰ কোনো ধৰণৰ ডেফিনেশ্যন আমি ইয়াত ডিক্লেয়াৰ কৰা নাই। এতিয়া উদাহৰণস্বৰূপে ইয়াত আমি উদাহৰণ দিছোঁ, এটা বক্স নামৰ ক্লাছ আমি ক্ৰিয়েট কৰিছোঁ, আৰু তাত আমি এটা পিয়'ৰ ভাৰ্চুৱেল ফাংচন ক্ৰিয়েট কৰিছোঁ যাৰ আমি নামটো দিছোঁ গেট ভলিউম। এতিয়া এই ফাংচনটো ক্ৰিয়েট কৰি পেলাই আমি প্ৰথমতে ভাৰ্চুৱেল কিৱৰ্ডটো ইউজ কৰিছোঁ, যিটোৱে স্পেচিফাই কৰি দিব যে এইটো এটা ভাৰ্চুৱেল ফাংচন হয়, আৰু গেট ভলিউম ইজ ইকুৱেল টু জিৰ', এছাইনমেণ্ট জিৰ' দি পেলাই আমি এইটো পিয়'ৰ ভাৰ্চুৱেল ফাংচন হিচাপে ডিক্লেয়াৰ কৰিছোঁ। এতিয়া হোৱাট ইজ দ্য পাৰ্পাছ অফ এবষ্ট্ৰেক্ট ক্লাছ? আমি এবষ্ট্ৰেক্ট ক্লাছ কিয় ইউজ কৰোঁ? দ্য পাৰ্পাছ অফ এন এবষ্ট্ৰেক্ট ক্লাছ অফটেন ৰেফাৰ টু এজ এন এ বি চি ইজ টু প্ৰভাইড এন এপ্ৰপ্ৰিয়েট বেচ ক্লাছ ফ্ৰম হুইচ আদাৰ ক্লাছ কেন ইনহেৰিট। এবষ্ট্ৰেক্ট ক্লাছেছ কেনট বি ইউজ টু ইনষ্টেনচিয়েট অবজেক্টছ এণ্ড চাৰ্ভছ অনলি এজ এন ইণ্টাৰফেচ। এটেম্পটিং টু ইনষ্টেনচিয়েট এন অবজেক্ট অফ এন এবষ্ট্ৰেক্ট ক্লাছ কজ এ কম্পাইলেশ্যন এৰৰ। অৰ্থাৎ আমি এবষ্ট্ৰেক্ট ক্লাছক এটা বেছ হিচাপে ইউজ কৰোঁ। যিকোনো এটা যেতিয়া আমি ছফ্টৱেৰ ছিষ্টেম ক্ৰিয়েট কৰোঁ আৰু তাত বেলেগ বেলেগ ধৰণৰ ক্লাছ ক্ৰিয়েট কৰিব লগা হয়, আৰু সেই বেলেগ বেলেগ ধৰণৰ ক্লাছবিলাকৰ কিছুমান কমন ফিচাৰ থাকে, যাক আমি গোটেই ক্লাছবিলাকৰ এটা পেৰেণ্ট ক্লাছ ক্ৰিয়েট কৰি তাত আমি ষ্ট'ৰ কৰিব পাৰোঁ, তেতিয়া আমি এটা এবষ্ট্ৰেক্ট ক্লাছ ক্ৰিয়েট কৰোঁ যাক আমি বেছ হিচাপে ইউজ কৰোঁ, আৰু সেই ক্লাছটোৰ পৰা আমি বেলেগ বেলেগ ক্লাছ ইনহেৰিট কৰি পেলাই বেলেগ বেলেগ ধৰণে ইউজ কৰোঁ। আৰু এবষ্ট্ৰেক্ট ক্লাছ আমি ইনষ্টেনচিয়েট কৰিব নোৱাৰোঁ, অৰ্থাৎ এবষ্ট্ৰেক্ট ক্লাছৰ পৰা ডাইৰেক্টলি আমি কোনো ধৰণৰ অবজেক্ট ক্ৰিয়েট কৰিব নোৱাৰোঁ। আমি যদি এবষ্ট্ৰেক্ট ক্লাছৰ অবজেক্ট ক্ৰিয়েট কৰিব লাগে, তেনেহ'লে আমি প্ৰথমতে সেই এবষ্ট্ৰেক্ট ক্লাছটো ডিৰাইভ কৰিব লাগিব, এটা চাইল্ড ক্লাছ ক্ৰিয়েট কৰিব লাগিব, য'ত আমি সেই এবষ্ট্ৰেক্ট ক্লাছটোত যিটো পিয়'ৰ ভাৰ্চুৱেল ফাংচন থাকিব সেইটো অভাৰৰাইড কৰিব লাগিব, অৰ্থাৎ সেই ফাংচনটো আমি নতুনকৈ ডিফাইন কৰিব লাগিব, সেই মেথডটো বা সেই ফাংচনটো তাৰ ডেফিনেশ্যনটো আমি দিব লাগিব, তেতিয়াহে আমি সেই ফাংচনটো ইউজ কৰিব পাৰিম। আৰু এইটোৱে হ'ল পাৰ্পাছ অফ এবষ্ট্ৰেক্ট ক্লাছ। এবষ্ট্ৰেক্ট ক্লাছ ডাইৰেক্টলি ইউজ কৰা নহয়, সেইটো ইনডাইৰেক্টলি চাইল্ড ক্লাছৰ জৰিয়তে ইনহেৰিট কৰি পেলাই ইউজ কৰা হয়। এতিয়া আমি যদি এটা উদাহৰণ চাওঁ এবষ্ট্ৰেক্ট ক্লাছৰ, এতিয়া ইয়াত আমি এটা প্ৰথমতে আমি এটা শ্বেপ নাম দি পেলাই এটা ক্লাছ ক্ৰিয়েট কৰিছোঁ, যিটো এটা এবষ্ট্ৰেক্ট ক্লাছ, কাৰণ আমি ইয়াত পিয়'ৰ ভাৰ্চুৱেল ফাংচন গেট এৰিয়া আমি ইয়াত ডিফাইন কৰিছোঁ। এতিয়া ভাৰ্চুৱেল কিৱৰ্ডটো ইউজ কৰি পেলাই আমি গেট এৰিয়া ফাংচনটো ডিফাইন কৰিছোঁ, আৰু এছাইনমেণ্ট জিৰ' দি আমি এইটো এটা পিয়'ৰ ভাৰ্চুৱেল ফাংচন হিচাপে ডিক্লেয়াৰ কৰিছোঁ। এতিয়া আমি এই ক্লাছটোত আৰু কেইটামান মেথড এড কৰিছোঁ, ছেট উইথ বুলি কৰি এটা উইথটো ছেট কৰা, তেনেধৰণে হাইট ছেট কৰা, এই ফাংচনকেইটা আমি এড কৰিছোঁ, আৰু উইথ আৰু হাইট এইকেইটা আমি এট্ৰিবিউট তাত এড কৰিছোঁ। এতিয়া এই যিটো বেছ ক্লাছ আমি ক্ৰিয়েট কৰিলোঁ ছেপ নাম দি পেলাই, এই ক্লাছটো আমি এতিয়া ইনহেৰিট কৰিম বা ডিৰাইভ কৰিম। এতিয়া ডিৰাইভ কৰি প্ৰথমতে আমি যিটো ক্লাছ ক্ৰিয়েট কৰিছোঁ সেইটোৰ আমি নাম দিছোঁ ৰেক্টেংগল, আৰু সেই ৰেক্টেংগলত আমি কি কৰিছোঁ, যিটো আমাৰ গেট এৰিয়া বুলি যিটো পিয়'ৰ ভাৰ্চুৱেল ফাংচন আছিলে আমাৰ বেছ ক্লাছটোত শ্বেপ ক্লাছটোত, সেই ফাংচনটো বা মেথডটো আমি অভাৰৰাইড কৰিছোঁ। ইয়াত আমি সেই ফাংচনটোৰ এটা নতুন ডেফিনেশ্যন দিছোঁ
যেটো হল উইথ ইনটু হাইট। এতিয়া ঠিক তেনেদৰে আমি আৰু এটা ক্লাস ক্রিয়েট কৰিছো, সেইটোৰ নাম হল ট্রায়াঙ্গল, আৰু সেই ক্লাসটো আমি বেস ক্লাস শেপ এই ক্লাসটোৰ পৰা ডিরাইভ কৰিছো। আৰু ইয়াত আমি গেট এৰিয়া যেটো পিয়র ভার্চুয়াল ফাংচন আছিলে, এই ফাংচনটোৰ এটা নতুন ডেফিনেশন দিছো। ৰেক্টেংগলত থকা ডেফিনেশনটো বেলেগ আৰু ট্রায়াঙ্গলত থকা ডেফিনেশনটো বেলেগ, কিয়নো ৰেক্টেংগল আৰু ট্রায়াঙ্গল ইহঁত দুইটাৰে এৰিয়া কেলকুলেট কৰা ফৰ্মুলা কেটা বেলেগ বেলেগ হয়। গতিকে আমি বেস ক্লাসটোত যিহেতু আমি পিয়র ভার্চুয়াল ফাংচন ইউজ কৰিছো, আমি তাৰ কোনো ধৰণৰ ডেফিনেশন দিয়া নাই, গতিকে আমি চাইল্ড ক্লাসত সিহঁতক ডিরাইভ কৰাৰ পিছত আমি সেই চাইল্ড ক্লাসটোৰ যেনেধৰণে দৰকাৰ ঠিক তেনেধৰণে আমি সেই পিয়র ভার্চুয়াল ফাংচনটো আমি ডিফাইন কৰি ল'ব পাৰোঁ, আমি নিৰ্দিষ্ট ডেফিনেশন দিব পাৰোঁ। ঠিক তেনেদৰে ইয়াত আমি দেখা পাইছো ট্রায়াঙ্গল ক্লাসটোত যিটো গেট এৰিয়া ফাংচন আছে তাত আমি দিছো ৰিটাৰ্ণ উইথ ইনটু হাইট ডিভাইডেড বাই টু। এতিয়া মেইন ফাংচনৰ ভিতৰত আমি এটা ৰেক্টেংগল অবজেক্ট ক্ৰিয়েট কৰিছো, তাৰপিছত ট্ৰায়াংগল অবজেক্ট ক্ৰিয়েট কৰিছো, তাৰপিছত আমি প্ৰথমতে তাত উইথ দিছো, তাৰপিছত হাইট দিছো ৰেক্টেংগলটোৰ, তাৰপিছত আমি আউটপুট হিচাপে দিছো টোটেল ৰেক্টেংগল এৰিয়া, আৰু তাত গেট এৰিয়া ফাংচনটো আমি ইউজ কৰিছো এৰিয়াটো কেলকুলেট কৰি পেলাই পাবৰ কাৰণে। ঠিক তেনেদৰে আমি একেদৰে ট্ৰায়াংগলৰ কাৰণেও উইথ আৰু হাইট এই দুটা ছেট কৰি দিছো, আৰু তাৰপিছত আমি তাৰ যিটো এৰিয়া আছে গেট এৰিয়া ফাংচনটোৰ জৰিয়তে কেলকুলেট কৰি আউটপুট হিচাপে উলিয়াইছো। এতিয়া এই ফাংচনটো যদি আমি কম্পাইল কৰোঁ আৰু তাৰপিছত যদি আমি ৰান কৰোঁ, তেনেহ'লে আমি আউটপুট দেখা পাম টোটেল ৰেক্টেংগল এৰিয়া 35 আৰু টোটেল ট্ৰায়াংগল এৰিয়া 17। গতিকে এইটোৱে হ'ল এবষ্ট্ৰেক্ট ক্লাছ আৰু এবষ্ট্ৰেক্ট ক্লাছৰ ইউজ। আশা কৰোঁ তোমালোকে এবষ্ট্ৰেক্ট ক্লাছ বা ইণ্টাৰফেচ বুলি ক'লে তাৰ যিটো কনচেপ্ট আছে সেইটো বুজি পাইছা। তোমালোকৰ যদি কিবা ডাউট আছে বা কিবা সুধিব লগা আছে, কিবা কুৱেৰিজ আছে, তেনেহ'লে তোমালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰা, অথবা আমাৰ ইমেইল আইডি আমাৰ ডেস্ক্ৰিপশ্যন বক্সত দিয়া আছে, তাত গৈও তোমালোকে সুধিব পাৰা। আৰু এই ক্লাছটোৰ যিখিনি নোটছ আছে সেইখিনি আমাৰ ৱেবছাইটত উপলব্ধ হ'ব, তাৰ লিংকো ডেস্ক্ৰিপশ্যন বক্সত দিয়া থাকিব, গতিকে তাৰ পৰা গৈ তোমালোকে নোটছখিনি ল'ব পাৰিবা। গতিকে আজিৰ ভিডিঅ'টোত ইমানখিনিয়ে। ধন্যবাদ।